নিপেন্দা। নিপেন্দা এয়া হৈছে নেমকেয়াৰৰ শেষ যাত্ৰা, আৰু শেষ যাত্ৰা তেখেতক একাঁজলি শ্ৰদ্ধাঞ্জলি দিবলৈ আহিছে অসমৰ বিশিষ্ট বিশিষ্ট অভিনেতা অভিনেত্ৰী, লগতে তেখেতৰ ঘৰৰ পৰিয়ালবৰ্গ, আৰু লগতে অসমৰ কাৰণে এটা বহুত ডাঙৰ শ্বকিং নিউজ, যিহেতু আজি ইমান বছৰে ধৰি যুগৰ পৰা, যুগ বুলি ক'ব লাগিব একচুৱেলি যুগৰ পৰা তেখেতে অসমক দি গৈছিলে এটি নতুন নতুন উপহাৰ, আৰু উপহাৰৰ লগতে ইমান সুন্দৰ অভিনয়ৰ জগতে জগতক মানে সজীৱ আৰু একাদিত্ব কৰি ৰখা অন্যতম এটি নাম নিপেন গোস্বামী। আহকচোন চাওঁ ভিডিঅ'টো সম্পূৰ্ণকৈ। আমি মৰ্মাহত হৈছোঁ সেইটো কাৰণে, অসমৰ কাৰণে, অসমীয়া সংস্কৃতিৰ কাৰণে, অসমীয়া চলচ্চিত্ৰৰ কাৰণে তেওঁ যিখিনি অৱদান দি থৈ গ'ল ই এক অপূৰণীয় ক্ষতি। বহুত চেষ্টা কৰিলোঁ তেওঁক বচাবৰ কাৰণে, এই তিনিদিনে তেওঁৰ লগত যুদ্ধ কৰিলোঁ, কিন্তু অৱশেষত আমি হাৰ মানিলোঁ। কেনেকুৱা ঘনিষ্ঠ আছিল আপোনাৰ লগত? মোৰ লগত প্ৰায় 20 বছৰৰ পৰাই ঘনিষ্ঠ আছিল, বহু কাম একেলগে আমি কৰিছোঁ, মোক খুব ভাল পাইছিলে, আৰু সেইকাৰণে তেওঁ ইয়াত অহাৰ আগে মোক বাৰ কৈছিলে যে মোৰ অলপ প্ৰব্লেম হ'ব, মোৰ ওচৰত আপুনি চিন্তা কৰিব নালাগে, যি পইচা খৰচ আছে মই চিন্তা কৰিম, মই গোটেইখিনি কৰিম, আপুনি আহি যাওক। তেওঁলোকে আহিলে মানিব লাগিব এতিয়া। ঠিক আছে। গাড়ীখন অলপ খালী কৰি দিয়া।
কি ক'ব আজি বাকী ক'বলৈ একো নাই আৰু অসমীয়া ছবি জগত আমাৰ ছবি জগতখন অভ্যাসহীন হৈ পৰিল ইয়াৰ আগতে বিজু ফুকনকে ধৰি মুনীন বৰুৱা এনেকৈ মানুহবোৰ নোহোৱা হ'ল এতিয়া নিপুণ ৰাও নাই গতিকে একদম খালী খালী লাগিছে অকৰুদ্ধ হৈছে একদম অসমীয়া ছবি জগতৰ কাৰণে ডাঙৰ ক্ষতি আৰু নিপুণ ৰা কিছুমান ইমান ভদ্ৰলোক মানুহ ইমান মানে সতেজ সদায় ইমান মৰমীয়াল ভাবিলে খুব বেয়া লাগে তেওঁ বিশেষকৈ অসমীয়া চিনেমাত তেওঁ প্ৰফেচনেল বস্তুটো তেওঁৱে প্ৰথম অনা বুলি ক'ব পাৰি কাৰণ সময়ত অহা সময়ত যোৱা শ্বুটিঙত যিটো টাইম দিয়ে তাতকৈ দহ মিনিট আগতে আহি পায় সদায় খুব ডাইলগ মুখস্থ কৰাৰ পৰা খুব প্ৰফেচনেল প্ৰথম তেওঁৱে অসমীয়া জগতত চাগে প্ৰফেচনেলিজিমটো আনিছে মানে মই জীৱনত প্ৰথম ছবি কৰিছিলোঁ 1986ত ভূপেন হাজৰিকাৰ 86 তাত নিপুণ দাৰ পুত্ৰ চৰিত্ৰত অভিনয় কৰিছিলোঁ গতিকে তেতিয়াৰ পৰা একেলগে নাটক কৰিছোঁ ছাৰ বুলি এখন নাটক কৰিছিলোঁ তাৰপিছত বিভিন্ন ধৰণৰ আমি সদায় পাই থাকোঁ খুব কঠোৰ গতিকে নিপুণ দাৰ মৃত্যুটো মানে আমাৰ কাৰণে আমাৰ অসমীয়া ছবিৰ কাৰণে পূৰণীয় ক্ষতি নিপুণ দাই য'তে আছে শান্তিৰে থাকক তাতে কামনা কৰিছোঁ
নিপেন ছাৰৰ শেষ যাত্ৰা আৰু শেষ যাত্ৰা সকলোকে মই জাষ্ট এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, ভিডিঅ'টো লাইক কমেণ্ট যিমান পাৰে কৰিব। কিন্তু তাৰ উপৰিও এইটো কথা কওঁ যে শেষ যাত্ৰা অসমত যিসকল নিপেন দাক ভাল পাইছিলে সেইসকলে এই ভিডিঅ'টো যদি চাইছে দেন অনলি অন মোৰ হেৰিত বা নিপেন দাৰ ওচৰত জাষ্ট ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ সকলোকে।